மவுசர் செய் ஆட்டாகாரனே ஆகாரனே জুমিয়ে জিলেপি লৈ আহিছে আমি সকলোকে জিলেপি খাবলৈ মন আছে নে নাই মায়াবিনে ইরাতি জিলেপি অবিহনে আসলে পূজার মাদকতা দেখিলে পয়া না যায় পূজা অবি আধরুয়া আর ইয়া জুমিয়ে জিলেপি লৈ আহিছে আমি সকলোকে জিলেপি খাবলৈ মন আছে নে নাই আছে গদিকে সকলোকে জিলেপি খোয়া সকলোকে দিয়া আজি পূজা বলি আমি সকলোকে জিলেপি খাম একেলগে আর সেই সময়তে আমাক গীত শুনাব আমি পুনৰ গীতৰ মাজত যাব বিচাৰিছো এয়া জুমিয়ে পূজার জিলেপি দিছে যেহেতু বাহিৰত পূজার উখল মাখল পরিবেশ চলি আছে আর আমি ইয়াতে আজি কফি হাউসর ক্যান্টিনের কফি হাউসত আমি ভিতরতে পূজার কিছু আড্ডা আমি সকলে একেলগে কথা পাতিছো গীত শুনিছো নৃত্য করছো গতি এইফালে জিলেপি চলি থাকিব আমি গীতর মাজলে যাব বিচাৰিছো তুমি আকো এটা গীত শুনাবা আমাক কি গান শুনাবা এবার জুবিনা মোৰ বহুত প্রিয় আর সেইটো বুঝি পাইছো আর জুবিনদার সবতকে ভাল লাগা গান মায়াবিনী মোৰ আৰু মজাটো ভাল লাগে কিন্তু আজি ভাবিছো মায়াবিনীটো যিহেতু নিশা ভাল লাগে ঠিক আছে ভাল লাগিছে তুমিও এটা গান শুনাবা বুলি মোক কৈছিলা তোমাৰ পৰা এটি গীত শুনিম কি গীত শুনাবা এবাৰ অ'কে অ'কে পূজা বুলি মই এতিয়া জিলেপি লৈছোঁ আৰু পূজা তুমি খাইছা নে নাই ঠিক আছে থেংক ইউ আসামিজ গানা তোমাৰ উখা আচ্ছা নীলাকাশ কা তোমাকে
জিলেপি চলি আছে, জিলেপিৰ লগে লগে কথাও চলি আছে আৰু এইখিনিতে আমি তোমাৰ ওচৰলৈ আহিছোঁ। তুমি মোক কৈছিলা অলপ সময়ৰ আগতে কৈছিলা এটি গীত শুনাবলৈ খুব ইচ্ছা আছিল, কি গীত শুনাবা? মই পদ্মনাভ বৰঠাকুৰ ডাঙৰীয়াৰ দিহিং দীপাং গীত মোৰ। ঠিক আছে। তোমাকে মই থাকিব নোৱাৰো, তোমাকে মই থাকিব নোৱাৰো, বুকুৰে কথাবোৰ জানো জানা তুমি, জানো মোক বুজা তুমি, ইয়াৰে কথাবোৰ তোমাক হ'ব কি, তুমি মোক হ'ব নোৱাৰি, হৈ যায় তোমাক মোক হ'ব নোৱাৰি। আজি আমি পূজাৰ দিনাখন ইয়াতে কটালোঁ, কফি হাউচত আমি কটালোঁ, কটনৰ যিসকল শিক্ষাৰ্থী তেওঁলোকৰ সৈতে কটালোঁ, বহু গান শুনিলোঁ তেওঁলোকৰ মাজত, তেওঁলোকৰ কথা শুনিলোঁ, নৃত্যও চালোঁ। কিন্তু বিহুৰ অবিহনে আধৰুৱা হয়নে? হা, বিহুৰ অবিহনে আধৰুৱা, কিয় মাতটো কিয় নাই, চিঞৰিব লাগে আচলতে, বিহুৰ অবিহনে আধৰুৱা। গতিকে এটি বিহু নৃত্যৰে বা বিহু গীতেৰে আজি আমাৰ এই অনুষ্ঠান আমি সামৰণি মাৰিব বিচাৰিছোঁ। আৰু শেষত মই মধুমিতা গোস্বামী এই অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ পূৰ্বে আমি সকলোকে পুনৰবাৰ শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আহক আমি কটনৰ এইসকল ছাত্ৰ ছাত্ৰীয়ে যি বিহু নৃত্য বৰ্তমান দেখুৱাব সেয়া উপভোগ কৰোঁ।
মুখৰ ইফালে তোৰকৰ ইফালে মাজতে বহুত দিন হৈ ঐ চৰাই হোৱা হলে উৰি গৈ গলো হাতে দুগাত পাখি লৈ পুরে জীবন থাকি বড়।